এবাৰ আমি আপোনালোকক দিব বিচাৰিছো আঞ্চলিক বাতৰি আহক চাও 10 মিনিটত আঞ্চলিক বাতৰি দক্ষিণ খালমৰৰ উপায়ুক্তৰ কাৰ্যালয়ত মুখ্যমন্ত্রী তদাৰকি কুখৰ অভিযান গাঁওপুৰা নিযুক্তি কেলেংকাৰী তদন্তৰ বাবে অভিযান চলালে তদাৰকি কুখে উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা নিযুক্তি হৈছিল গাঁওপুৰা ধনৰ বিনিময়ত 70 জনকৈ গাঁওপুৰাক নীতি বহিৰ্ভূতভাৱে দিছিল নিযুক্তি আৰু তাৰ বাবে পুনৰবাৰ সিএম ভিজিলেন্সৰ অভিযান প্ৰসংগ পূজাৰী হত্যাকাণ্ড ন্যায়িক জিম্মালৈ প্ৰেৰণ পুৰোহিতৰ পত্নীক পত্নী মৌচুমীয়ে নুখুলিলে মুখ তৃতীয় ঘাতকক আজিও বিচাৰি নাপালে আৰক্ষীয়ে মৌচুমীয়ে তৃতীয় ঘাতকক ৰক্ষণাবেক্ষণ দিয়াৰ সন্দেহ বৰজৰী বৃষ্টিয়ে স্বীকাৰ কৰিছিল হত্যাকাণ্ডৰ কথা বৃষ্টি নাবালিকা হোৱাৰ বাবে আৰক্ষীয়ে ৰাখিছে ষ্টেট হোমৰ গুৱাহাটী পল্টন বজাৰৰ এটা মন্দিৰৰ পুৰোহিত হত্যাকাণ্ডৰ নিত্য নতুন ঘটনা ড্ৰাগছ সৰবৰাহত জড়িত বিদ্ৰোহী সংগঠন উত্তৰ পূৰ্বৰ কেইবাটাও বিদ্ৰোহী সংগঠন ড্ৰাগছ ব্যৱসায়ত জড়িত তিনিচুকীয়াত আৰক্ষীৰ গুলীত গুলীবিদ্ধ মণিপুৰৰ সৰবৰাহকাৰী দুই ড্ৰাগছ ব্যৱসায়ী লৈ আৰক্ষীৰ গুলী আৰক্ষীৰ তালাচীৰ সময়ত পলায়নৰ চেষ্টা চলাইছিল বিধায়ক অখিল গগৈৰ সংবাদ পেন মুখ্যমন্ত্ৰী সীমান্ত পৰিদৰ্শন সন্দৰ্ভত মন্তব্য সীমান্তবাসীৰ মনৰ বুজ নোলোৱাকৈ কেইজনমান মন্ত্ৰীয়ে নিৰ্ধাৰণ কৰিছে সীমা সীমান্তবাসীৰ কথাৰ ভিত্তিতে নিৰ্ধাৰিত হ'ব সীমা অসমত এজনেই মন্ত্ৰী আছে আৰু সেইজনে হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মাটি পৰিকল্পিতভাৱে নাগালেণ্ডে দখল কৰিছে উচ্চতম ন্যায়ালয়ত মাটি দখলৰ গোচৰ এতিয়াও চলি আছে জনতাৰ মতামত নোলোৱাকৈ দিব নোৱাৰিব অসমৰ এক ইঞ্চি ভূমিও কংগ্ৰেছ নেত্ৰী অংকিতা দত্তক নতুন দায়িত্ব অংকিতাক অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী হিচাপে নিযুক্তি দিয়া হৈছে তৎকালে প্ৰযোজ্য হোৱাকৈ সভানেত্ৰী নিযুক্তি অংকিতা দত্তক অংকিতা নিযুক্তি হৈ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বক জনালে কৃতজ্ঞতা 29 নৱেম্বৰত যোৰহাট মাজুলী দলঙৰ ফুটিব ফুটা বহু আকাংক্ষিত দলংখনক লৈ উৎফুল্লিত মাজুলীবাসী মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভণি কৰিব ফুটা ফুটাৰ কাৰ্য 925 কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'ব দলংখন দলংখনৰ দৈৰ্ঘ্য হ'ব 8 কিলোমিটাৰ প্ৰক্ষষ্টিতা খুটা হ'ব মাজুলী আৰু যোৰহাট সংযোগী দলংখনত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ সংবাদ পেন 10 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈ হ'ব স্বাভিমান যাত্ৰা শ্বহীদ দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসূচী গ্ৰহণ ত্যাগৰ পৰা সংকল্পলৈ বুলি এই বিশেষ কাৰ্যসূচী 9 আৰু 10 ডিচেম্বৰত 6গাঁৱত কেন্দ্ৰীয় শ্বহীদ দিৱস পালন কৰা হ'ব 11 ডিচেম্বৰত কলা দিৱস হিচাপে প্ৰতিবাদী কাৰ্যসূচী 12 ডিচেম্বৰত পালন কৰা হ'ব আত্ম বলিদান দিৱস 17 ডিচেম্বৰত অসম জাতীয় পৰিষদৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হ'ব মাজুলীত শিৱসাগৰৰ ভূমাফিয়াৰ দত্তপনি দুই দালালে বিক্ৰী কৰিছে চৰকাৰী ভূমি মাটি বিক্ৰীত জড়িত দিগন্ত বৰদলৈ আৰু নৱজ্যোতি বৰুৱা শিৱসাগৰৰ ঔটেঙাবাৰীত চলিছে ভূমি পেদখন 297টা পৰিয়ালৰ চৰকাৰী ভূমি পেদখন আৰ টি আইৰ তথ্যত উন্মোচিত হৈছে ভয়ংকৰ তথ্য সাধাৰণ নটাৰী যোগে চৰকাৰী ভূমি বিক্ৰীত দুই দালালৰ শিশু হত্যাকাৰীক গ্ৰেপ্তাৰৰ দাবীত লখিমপুৰ সদৰ থানাৰ সন্মুখত বজৰং দলৰ প্ৰতিবাদ এখন ব্যক্তিগত হাস্পতালৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ প্ৰসূতিক ঔষধ খুৱাই শিশু হত্যাৰ চেষ্টা হাস্পতাল কৰ্তৃপক্ষৰ সন্তানটিৰ জন্মৰ পিছতে পুনৰ ঔষধি ৰাখিছিল ডাষ্টবিনত পুনৰ জীৱিত অৱস্থাত উদ্ধাৰ কৰে এগৰাকী মহিলাই চিকিৎসাৰ বাবে পুনৰ স্মৃতি লৈ যোৱা হ'ল হাস্পতাললৈ অৱশেষত মৃত্যুৰে হাৰ মাজিলে সত্যতা শিশুটিয়ে এই সন্দৰ্ভত বজৰং দলে দাখিল কৰিছে এজাহাৰ ইতিমধ্যে শিশুটিৰ পিতৃ মাতৃক গ্ৰেপ্তাৰ কৰা হৈছে নাৰ্ছিংহোম কৰ্তৃপক্ষক গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ বজৰং দলৰ ডিব্ৰুগড়ত আছুৰ সেউজ বিপ্লৱ কাৰ্যসূচী 500 বিঘা মাটিত 20 সিঁচা পৰ্বৰ শুভাৰম্ভ কৰে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই চন পৰি থকা ব্ৰহ্মপুত্ৰৰ চাপৰিত সিঁচিলে 20 ডিব্ৰুগড় ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক খগেন দত্তৰ নেতৃত্বত কাৰ্যসূচী প্ৰায় 20 জনীয়া আছুকৰ্মীয়ে কৰিব খেতি সৰিয়হ গোমধানকে ধৰি বিভিন্ন শাক পাচলিৰে সিঁচিলে 20 গৰুখুঁটিৰ প্ৰকল্পলৈ গুজৰাটৰ উন্নত প্ৰজাতিৰ গাই ৰেলেৰে গৰুখুঁটিৰ প্ৰকল্প পালেহি গুজৰাটৰ গীৰ গাই বৰ্তমান 109জনী গীৰ গাই পালেহি গৰুখুঁটি 15জন যুৱকক গীৰ গাই পালনৰ প্ৰশিক্ষণ দিয়া হৈছে গুজৰাটত 2000জনী গাই অনা হ'ব সৰ্বমুঠ গৰুখুঁটি প্ৰকল্পলৈ গুজৰাটৰ পৰা গৰাখনীয়াৰ উদ্ধাৰৰ বাবে জলসম্পদ বিভাগৰ বিশেষ পদক্ষেপ প্ৰথমবাৰৰ বাবে বিভাগে চলাব নদী খনন জীয়া ভৰি নদী খননৰ বাবে সাজু জলপন্ত বিভাগ মুম্বাইৰ পৰা অনা হৈছে বৃহৎ অত্যাধুনিক যন্ত্ৰ
APSC ভাষা বিষয় বাতিলক রাজ্যৰ প্ৰতিক্ৰিয়া তীব্র প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পলাশ চাংমাই অনুষ্ঠান পৰিচালনত অসমীয়া ভাষা বাধ্যতামূলক কৰাৰ দাবী আন ভাষা সহযোগী ভাষা হোৱাত আপত্তি নাই অসম জাতীয় পৰিষদৰ অসম জাতীয় পৰিষদে চৰকাৰৰ শেহতীয়া সিদ্ধান্তৰ তীব্র বিৰোধিতা কৰিছে APSC লৈ বিধায়ক অখিল গগৈ প্ৰতিক্ৰিয়া অসমীয়া ভাষা এলাকীকৰণৰ হৰপ অখিল গগৈ অসমীয়া বিষয় উঠাই দিয়াটো নিবিচাৰোঁ অসমীয়া জাতিৰ বাবে দুৰ্ভাগ্যজনক আখ্যা অখিলৰ বিজেপি চৰকাৰে মাটি চাকৰি বহিৰাগতক মুকলি কৰি দিছে ট্ৰাইবেল ব্লকটো বহিৰাগতক মুকলি কৰি দিছে বুলি মন্তব্য প্ৰকাশ কৰিলে অখিল গগৈয়ে শিৱসাগৰৰ ডিমৌত অবৈধ কাঠভৰ্তি ট্ৰাক জব্দ অৰুণাচলৰ পৰা গুৱাহাটী অভিমুখী আছিল ট্ৰাকখন ডিমৌ আৰক্ষীৰ এটা দলে জব্দ কৰে ট্ৰাকখন ট্ৰাকখনৰ চালকক সোধা পোছা ডিমৌ আৰক্ষী প্ৰতিদিনে 47 নং ৰাষ্ট্ৰীয় ঘাইপথৰে কাঠৰ সৰবৰাহ অবৈধ কাঠ সৰবৰাহৰ পাছতো নিৰ্বিকাৰ বন বিভাগ অবৈধ কয়লাৰ বিৰুদ্ধে শিৱসাগৰত অভিযান শিৱসাগৰৰ সোণপুৰাত জব্দ 7খনকৈ কয়লা ভৰ্তিকা সোণপুৰাৰ বেদপীঠত জব্দ ট্ৰাক এখন চেৰেকাপাৰ আৰক্ষীৰ সহযোগত গোলাঘাট প্ৰশাসনে জব্দ কৰে ট্ৰাক এখন ৰাজ্যত অবৈধ কাঠৰ সৰবৰাহ অব্যাহত অৰুণাচল সীমান্তত খেদি খেদি জব্দ কাঠ ভৰ্তিকা 40 কিলোমিটাৰ খেদি জব্দ 1200 ট্ৰাক পাছিঘাটৰ পৰা লখিমপুৰ অভিমুখী আছিল ট্ৰাকখন ট্ৰাকখনত আছিল প্ৰায় 12 লাখ টকাৰ কাঠ বন বিভাগে জব্দ কৰে A17C5148 নম্বৰৰ ট্ৰাকখন মৰিগাঁৱত পৰীক্ষাৰ পূৰ্বেই ফাজিল প্ৰশ্ন কাকত মোবাইলে ওলাল নৱম দশম শ্ৰেণীৰ প্ৰশ্ন কাকত শিক্ষা বিভাগে বাতিল কৰিলে সমাজ বিজ্ঞানৰ পৰীক্ষা লাহৰিঘাট মৈৰাবাৰীত উভতি গ'ল পৰীক্ষাৰ্থী পৰীক্ষাৰ পূৰ্বে প্ৰশ্ন কাকত ফাজিলত মৰিগাঁৱত প্ৰতিক্ৰিয়া বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ স্থায়ী পঞ্জীয়ক নিযুক্তিৰ দাবী পাঁচতফীয়া দাবীৰ ভিত্তিত আপচোৰ প্ৰতিবাদী কাৰ্যসূচী বিজনী মহাবিদ্যালয়ৰ দুৱাৰমুখত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী এপচোৰ লগতে মহাবিদ্যালয় ছাত্ৰ সন্থাৰ অংশগ্ৰহণ কাৰ্যসূচীত এপচোৰ সম্পাদক সোমচাউৰ বসুমতাৰীও অংশগ্ৰহণ কৰে অসম নাগালেণ্ড সীমান্তৰ বালিজান গ্ৰান্তত উত্তেজনা দুই অসমীয়া ছাত্ৰক পহাৰ কৰিলে নগা দুৰ্বৃত্তই নাগালেণ্ডৰ লুকুনু বস্তি বজাৰৰ পৰা উঠাই নি পহাৰ দুই ছাত্ৰৰ নাম প্ৰাঞ্জল লাহন আৰু নৱজ্যোতি লাহন আঘাতপ্ৰাপ্ত প্ৰাঞ্জলে দিব নোৱাৰিলে পৰীক্ষা আৰক্ষী জেলাত প্ৰাক্তন DIG ৰৌনক আলী হাজৰিকাৰ ন তথ্য তৃতীয়বাৰৰ বাবে CM ভিজিলেন্স আৰু CID জেলা কাৰাগাৰটোৱে জেৰা চলালে প্ৰাক্তন বিষয়াগৰাকীক নিলম্বিত বিষয়াজনক অবৈধ সম্পত্তি ইছলামিক দেশ ভ্ৰমণ সন্দৰ্ভত জেৰা কৰিলে CM ভিজিলেন্সে জেহাদ সন্দৰ্ভত সকলো কথা অস্বীকাৰ কৰিছে ৰৌনক আলী হাজৰিকাই সেয়া আমি আপোনালোকক দিলোঁ 10 মিনিটত ৰাজ্যখনৰ খবৰ অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ খন্তেক সময় বিৰতিৰ পিছত প্ৰাইমেট নাইট